বন্ধুসকল, স্বাধীনতা দিবস উপলক্ষে আজি মৰাণ ৰাজচক্ৰৰ পৰা বানবাৰীলৈকে এখন প্ৰীতি চাইকেল ৰেলীৰ আয়োজন কৰা হৈছে। মই এতিয়া উপস্থিত হৈছোঁ ৰাইডাং ব্ৰিজৰ ওপৰত আৰু মোৰ সহযোগীসকল আহি আছে। মই তেওঁলোককে দেখাই দিছোঁ। এবাৰ স্বাধীনতা দিৱসত সকলোৰে উৎসাহ অলপ বেছি দেখা পোৱা গৈছে। এয়া কণমণি ভাইটি এজন কৈছে। মই অলপ দূৰ আগবাঢ়ি আহিছিলোঁ ভিডিঅ' কৰিবলৈ। এয়া খুব উৎসাহ দেখা পোৱা গৈছে। নীল আকাশ গ'ল অলপমান আগত। জয় হো। এয়া আমার নিপন দা, খুব জোশ। হ্যাঁ রাজা, এ ভন্টিজনী কৈছে খুব ধুনিয়াকে। হ্যাঁ জয় হিন্দ। এতিয়া সকলোৱে মোক পিছফালে, মই এতিয়া কেমেৰা সামৰি মই আহিবলৈ বাকী নাই, এজন বাকী আছে। মই এতিয়া তেওঁলোকে লগ ধৰিব, বাকী দুখৰ মই বানবাৰী গৈ পিনে বাকী ভিডিঅ' আপলোড কৰি আছোঁ। এতিয়া পালোহি আমি তিলোজন চাহ বাগিচা, আৰু ইয়াত আমাক ঠাণ্ডা পানীৰ ব্যৱস্থা কৰিছে। খন্তেক সময় আমি আমাক জিৰণি লৈ আমি পুনৰ বামুণবাৰী তিনিআলিলৈকে আগবাঢ়িম। এয়া সকলোৱে ঠাণ্ডা পানী খাইছে। জয় হো। এবাৰ স্বাধীনতা দিৱসত সঁচাকে মানুহৰ উৎসাহটো অলপ বেছি দেখা পাব। আধাখিনি আগবাঢ়িলে বানবাৰী অভিমুখে, আৰু আধাখিনি ৰখি আছে তিলোজন চাহ বাগিচাত। তাত ঠাণ্ডা খোৱাৰ ব্যৱস্থা কৰিছে। এয়া কিন্তু কণকণ আজিকালি কিছুমান সৰু সৰু ভাইটিবিলাকৰ আজিকালি উৎসাহবোৰ বেলেগ দেই। আজিকালি সঁচাকৈ জাগৰূক হ'ল দেই চাইকেলৰ প্ৰতি। চাইকেল কিন্তু সঁচাকৈ মাজত একেবাৰে নাইকিয়া হৈ গৈছিলেগৈ, বিলুপ্ত হোৱাৰ দৰে। কিন্তু হঠাৎ আজি 2-3 বছৰৰ পৰা কিন্তু চাইকেলৰ যিটো ক্ৰেজ দেখিবলৈ পাইছোঁ, মানে এখন আমাৰ পিকআপ ভানখন গৈছে। যদি কাৰোবাৰ চাইকেল টাইকেল বেয়া হয়, চলাব নোৱাৰে তেওঁলোকক তাত উঠাবলৈ, মই একেবাৰে শেষত থাকি গ'লোঁ। চব আগবাঢ়িলে যাব দিয়ক না, গৈ পাই যাম কিমান দূৰ আৰু বানবাৰীহে টেকলো।
বহনবাড়ি আমি ইতিমধ্যে পাইছোহি, কিন্তু ইয়াত দেখুন জিরণি নলয়, লগে লগে ইয়ারপা ঘুরব নাকি, সব সাজু হয়ে আছে, আর কেদিনমান হলে অপেক্ষা করি আছে। মৰাণ চাইকেলিং ক্লাব আৰু মৰাণ ৰাজহ চক্ৰৰ খুব ধুনীয়া পদক্ষেপ এয়া। আজি স্বাধীনতা দিৱস মৰাণৰ দৃশ্য আমি বানবাৰীৰ পৰা মৰাণ প্ৰীতি চাইকেল ৰেলি ধুনীয়া দেখিছোঁ। এতিয়া আমি গৈ আছোঁ দৃশ্য আছে আমাৰ যিটো সামৰণি মুক্ত এখন হ্যাঁ দীঘাৰী স্কুল ফিল্ড, তালৈকে গৈ আছোঁ। হ্যাঁ মোৰ লগত আছে এজন ভাইটি ৰোহিত, খুব ধুনীয়া চাইকেল বনাই তেখেতে। আর আজি মৰাণ চাইকেল ক্লাব আর মৰাণ ৰাজচক্ৰৰ উদ্যোগত ওলা চাইকেল ৰেলীত আমি সহযোগ করছো। এয়া মৰাণ, মৰাণটো আজি সম্পূর্ণ বন্ধ বলে কব পাৰি। চিটি লাইফ বন্ধ, দুই এখন দোকান খোলা দেখা পোৱা গৈছে, বাকী সম্পূৰ্ণ বন্ধ। আমি জিখাৰী ফিল্ডলৈকে গৈছোঁ। আমি এতিয়া মৰাণ নার্সিং হোম পাৰ কৰিলোঁ, গৈ আছোঁ আমি দীঘাৰী স্কুল ফিল্ডলৈ আজিৰ চাইকেল ৰেলীৰ সামৰণি ঠাইত। মই আকৌ এটা বস্তু দেখি ভাল লাগিছে, আজিকালি চাইকেলৰ প্ৰতি যিটো মানুহৰ ক্ৰেজ, চাইকেল মানুহে চলাই ভাল পাইছে, নতুন নতুন চাইকেল কিনি ভাল পাইছে। মই মোৰ এই পুৰণা বাইচাইকেলখন দেখিছে নহয়, নাই মই এই পুৰণা মডেলখন লৈ আহিছোঁ। আৰু একচুৱেলি মানে কি হ'ল, মই এখন পুৰণা চাইকেল লোৱাৰ কাৰণটো কি হ'ল, বহুত ল'ৰা ছোৱালীয়ে নতুন নতুন চাইকেল কিনিব নোৱাৰে আৰু তাহাঁতি এনেকুৱা চাইকেল এখন লৈ ৰেলীত আহিবলৈ অলপ লাজ পায়, সেইকাৰণে মই অলপ আদৰ্শ হৈ দেখাইছোঁ। একো নাই, যাৰ যেনেকুৱা চাইকেল আছে লৈ আহিব পাৰে, যে ৰেঞ্জাৰে লৈ আহিব লাগিব এনেকুৱা কোনো কথা নাই। আপোনাৰ যদি পুৰণা চাইকেল আছে সেইটো লৈ আপোনালোকে আহিব পাৰে, যেতিয়া পইচা হ'ব তেতিয়া কিনি ল'ব, কি আছে। ঠিক আছে, সামৰণি অনুষ্ঠান অনুষ্ঠান গৈ আছোঁ, তাত গৈ ভিডিঅ' বনাই আছোঁ। আমি এতিয়া আমাৰ চাইকেল ৰেলীৰ সামৰণি অনুষ্ঠান মৰাণ দীঘাৰীত আমি আহি উপস্থিত হৈছোঁহি। আয়োজন ধুনীয়া হৈছে।